সফা কৰিব লাগে নহয়, স্কুলখন দীঘলখন বেয়া দেখি নহয়। এতিয়া মহৰ পৰা বেমাৰ আছে, মহও হ'ব পাৰে লেতেৰা থাকিলে। মহৰ পৰা খাই পেলাই ডেংগু বেমাৰ হয়, ডেংগু বেমাৰ হয় মানুহ মৰি যাব পাৰে। সেইকাৰণে চফা কৰাটো ভাল। এতিয়া তুমি যাব জোঁথ আছে, লেতেৰা পেতেৰা থাকি গেলা পানীৰ পৰা আছে, মহ হ'ব নাই? স্কুল যিমান পঢ়িবা তেতিয়া গম পাই যাব মহ ক'ৰ পৰা আহে, মাছি ক'ৰ পৰা আহে, গেলা পানী চানীৰ পৰা হয়। সেইকাৰণে চফা কৰাটো ভাল নিজে। এইটো আমাৰ বংশীধৰ স্কুলৰ অফিচটো হয়, চব অফিচটো চব। অঁ মৃদুল ছাৰ, এইজন কোন, এইজন কোন আহিলে যেন? এই ৰং চং কোনে কৰাইছে? ৰং চং কোনে কৰাইছে? ৰুবলৈ কৰাইছে? নিজৰ ফালৰ পৰা কৈছে না কিবা? নহয় এইটো তেওঁ নিজৰ ফালৰ পৰা কৈছে নেকি? বাণী বাইদেউ মানুহজন নহয়, এই স্কুলৰ পৰিৱেশটো দেখিছে না, লেতেৰা পেতেৰা গিলা আছে, লেতেৰা পেতেৰা থাকিলে বেমাৰ আজাৰ হ'ব নাই? এইটো আমাৰ মৃদুল ছাৰ হয়। মৃদুল ছাৰে আমাৰ এই বংশীধৰ স্কুলটো ধুনীয়াকৈ এটা মানে পৰিৱেশকৈ ৰাখে, ঘৰ চৰ মানে স্কুলৰ কোঠাখিনি সাৰে, অফিচ অফিচকেইটা ঠিক কৰে। তেওঁ অসুখ হৈছিলে মাজত, আহিব পৰা নাই, কিন্তু বহুত ধুনীয়াকৈ কৰে। তেওঁক ভাল লাগে, তেওঁ মানে ল'ৰা ছোৱালী চৰা ছোৱালী গাৰ্জেন নাহিলে তেওঁ ৰখি থাকে, বহুত কষ্ট কৰে মানুহজন। মানুহজনৰ চেলেৰিটো 1000 টকাই পায়, কিন্তু তেওঁ বহুত কষ্ট বহুত দেখিব পাইছে তেওঁ কিমান কৰে। স্কুলৰ পৰিৱেশ অকলে বৃদ্ধ মানুহ হয়, এতিয়া বয়সো হৈ গৈছে, তেওঁ যিমানটো পাৰে সিমানটো কৰে স্কুলৰ পৰিৱেশ। স্কুলৰ পৰিৱেশটো দেখিছে গেলা, এয়া মানে জাবৰ জোঁথৰ পৰি আছে। এজন মানুহ আহিছে আপোনাৰ, মানুহজন মানে হ'ল আপোনাৰ আমাৰ স্কুলৰ বংশীধৰ বাইদেউৰ হাজবেণ্ড, আপোনাৰ বাণী বাইদেউৰ হাজবেণ্ড হয়। তেওঁ আহি পেলাই এইকেইটা কাম কৰা মানুহজনক লগাইছে স্কুলখন চফা কৰিবৰ কাৰণে, আৰু চাফ চিকুণ কৰি গছৰ ডাল চাল কাটি পেলাই অকণ পৰিৱেশটো ভাল কৰিবৰ কাৰণে। ভাল লাগিছে তেওঁলোকে যদি সকলো সহযোগ কৰিলে স্কুলটোৰ কাৰণে, যে আৰু ভাল হ'লহেঁতেন স্কুলটো আৰু উন্নত হ'লহেঁতেন।